Hey guys, welcome back to my YouTube channel. Moita Azmanul aro apnar logo sai ase aji YouTube. Aji alochona korim photo background kene koi change kara hoy, orthat image or background kene koi change kare. Hokole bilak jane bole cholok video to arambho koru. Yar babe apnar Mobile থকা যিকোনো ব্রাউজার ওপেন কৰিব লাগিব মই মোৰ মোবাইলত থকা ক্ৰোম ব্ৰাউজাৰত ওপেন কৰি মই দেখুৱাই আছো ইয়াতে সার্চ বাৰত সার্চ কৰিব লাগিব remove.bg টাইপ কৰি সার্চ কৰিব লাগিব remove.bg সার্চ কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাব আপলোড ইমেজ এতিয়া আপোনালোকে আপলোড ইমেজত ক্লিক কৰিব সিম্পলি upload image ot click kori apnar photo select koribo lagbo apuni jitu photo background change koribo khojise hei photo to apnaloke select kori labo lagbo tabise to kichu homoy wait koribo lagbo subscribe now and press the bell icon never missing update loading hoy ase aru enekoi আপুনি কিছু সময় অপেক্ষা কৰিব লাগিব আৰু কিছু সময় ওয়েট কৰাৰ পিছতে আপোনাৰ ফটোৰ বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ যাব অটোমেটিকলি এতিয়া মোৰ ফটোৰ বেকগ্ৰাউণ্ড চেঞ্জ হৈছে আপোনালোকে দেখিব পাৰিছে আৰু এনেকৈ আপুনি আপোনাৰ ফটোখনৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব আৰু মই ডাউনলোড কৰি ৰাখিছোঁ আৰু আপোনালোকে ফটোটো ডাউনলোড কৰিব পাৰিব ইয়াতে এতিয়া ডাউনলোড হৈ গ'ল আপোনাৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিবলৈ হ'লে ইডিটত ক্লিক কৰিব লাগিব ইডিটত ক্লিক কৰি আপুনি আপোনাৰ যিকোনো বেকগ্ৰাউণ্ড চয়েছ কৰিব লাগিব ইয়াতে বহুতো বেকগ্ৰাউণ্ড আছে আপোনাৰ চয়েছ অনুযায়ী ইয়াতে আপোনাৰ বেকগ্ৰাউণ্ডটো সিলেক্ট কৰিব দেন মই মোৰ চয়েছফুল বেকগ্ৰাউণ্ড মই সিলেক্ট কৰি ল'লোঁ আৰু এতিয়া বালাৰ কৰিম মই ফটোখন বালাৰ কৰিম আপোনালোকে ইয়াৰ পৰা ফটোখন বালাৰ কৰিব পাৰিব অৰ্থাৎ আপোনাৰ বেকগ্ৰাউণ্ড বালাৰ কৰি দিব পাৰিব আপুনি চয়েছ কৰা বেকগ্ৰাউণ্ডটো আপুনি ইয়াৰ পৰাই অতি সহজেই বালাৰ কৰিব পাৰিব আৰু মই বালাৰ কৰি মই ফটোখন ছেভ কৰিলোঁ অৰ্থাৎ ডাউনলোড কৰিলোঁ ডাউনলোড কৰি এনেকৈ আপোনালোকে ফটোৰ বেকগ্ৰাউণ্ডখন চেঞ্জ কৰিব পাৰিব তো জানিব পাৰিলে ফটোছ অৰ্থাৎ ইমেজৰ বেকগ্ৰাউণ্ড কেনেকৈ চেঞ্জ কৰা হয় আৰু এই ভিডিওটো যদি ভাল লাগে তেন্তে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু যদি মোৰ চেনেলত নতুন আহি থাকে তেন্তে ছাবস্ক্রাইব কৰক আৰু এনেকুৱা নতুন নতুন ভিডিঅ' লৈ আহি আছোঁ